হেল্ল' এভৰিৱান, মই কল্যাণী এজেলিয়া গাৰ্ডেন এণ্ড ব্লগ চেনেলৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ DIY ওপৰত। ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক, শ্বেয়াৰ আৰু কমেণ্টটো কৰিব, আৰু যদি মোৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আহকচোন এতিয়া ভিডিঅ' ষ্টাৰ্ট কৰোঁ। বৰ্তমান মই এই মানি প্লাণ্টজোপা ভিতৰত ৰাখি থৈছোঁ। দেখিবলৈ খুব ভাল লাগে। আপোনালোকৰো কেনে লাগিছে নিশ্চয় জনাব বুলি আশা ৰাখিছোঁ। মেইনটেইন কৰিবলৈও সহজ এইজোপা। পাতবোৰো খুব ধুনীয়া। এইজোপাত পানী খুব বেছিকৈ দিব নালাগে। কেঁচুসাৰ, কম্পোষ্ট আৰু কক'পিট দিব পাৰে, শুকান গোবৰো দিব পাৰে। খুব ধুনীয়াকৈ গ্ৰ' হয়। সপ্তাহত এদিন বা দুদিন পানী দিলেই হয়। মাটিবোৰ অকণমান ফুৰফুৰীয়া হৈ থাকিলে বেছি ভাল পায় এই গছজোপাই। বাৰিষা বতৰত ইয়াৰ পাত পোখা বেছিকৈ ওলায়। খুব সহজ মেইনটেইন কৰিবলৈ। এয়া মই কেইটামান পুৰণা ফ্ৰক উলিয়াই লৈছোঁ। আগতে ৰাখি থোৱা কিছুমান ফ্ৰক। এইবোৰৰ পৰা বিভিন্ন ধৰণৰ আপোনালোকে সজোৱা সামগ্ৰী তৈয়াৰ কৰিব পাৰে। মই এই এটা DIY বনাইছোঁ, আপোনালোকে দেখিছে নিশ্চয়। মই ষ্টিকাৰটো এতিয়া কাটি ল'ম। ষ্টিকাৰবোৰৰ পৰা বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া সজোৱা বস্তু তৈয়াৰ কৰিব পাৰে। ভিডিঅ'টো চাই থাকক তেতিয়াহ'লে আপোনালোকে।
ভিডিঅ'টো কেনে পালে নিশ্চয় জনাব বুলি আশা ৰাখিছোঁ আৰু যদি মোৰ চেনেললৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি অল বেল আইকনত প্ৰেছ কৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আজিলৈ আহিছোঁ